উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ মতে এন আৰ চিৰ চূড়ান্ত তালিকা 31 আগষ্ট 2019 প্ৰকাশ পাব। কিন্তু বিভিন্ন সময়ত এন আৰ চিৰ গোচৰৰ সমাধান কৰি উচ্চতম ন্যায়ালয়ে বিভিন্ন শুনানি গ্ৰহণ কৰি আহিছে। আৰু সেইদৰে 13 আগষ্ট 2019 এন আৰ চিৰ পুনৰীক্ষণ আৰু এন আৰ চি প্ৰক্ৰিয়া পুনৰ আৰম্ভ কৰাৰ সন্দৰ্ভত এক বিশেষ শুনানি গ্ৰহণ কৰে। ইয়াৰ প্ৰতিটো কথা আজিৰ এই ভিডিঅ'ত জনাম। ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব। ইয়াৰ আগতে আপুনি যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে এন আৰ চি বিষয় লৈ নতুন নতুন ভিডিঅ' সবাতোকৈ আগত পাবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। প্ৰথমতে আপোনালোকক জনাওঁ যে নৰ্থ ইষ্ট নাও ই পেপাৰত প্ৰকাশ পাই চৰকাৰৰ এন আৰ চি প্ৰক্ৰিয়া পুনৰ মুকলি আৰু পুনৰীক্ষণৰ দাবী প্ৰত্যাখ্যান উচ্চতম ন্যায়ালয়ৰ। উচ্চতম ন্যায়ালয়ে মঙ্গলবাৰে অসমত এন আৰ চি প্ৰক্ৰিয়া পুনৰ মুকলি তথা পুনৰীক্ষণৰ বাবে চৰকাৰে জনোৱা দাবী প্ৰত্যাখ্যান কৰিছে। ন্যায়ালয়ে লগতে কয় যে এন আৰ চিৰ সৈতে জড়িত ডাটাৰ সুৰক্ষা দিটো আধাৰৰ দৰে একেধৰণৰ হ'ব। আনহাতে 1971 চনৰ পৰা 1987 চনৰ ভিতৰত ভাৰতত জন্মগ্ৰহণ কৰা লোকসকলৰ মৰ্যাদা সম্পৰ্কে নাগৰিকত্ব আইনৰ ব্যৱস্থাৰ আধাৰত উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে গ্ৰহণ কৰা চূড়ান্ত ৰায়ৰ ওপৰত নিৰ্ভৰ কৰি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিয়ে যে চূড়ান্ত এন আৰ চিৰ পৰা বাদ পৰাসকলৰ তালিকা 31 আগষ্ট তাৰিখে কেৱল অনলাইনতহে প্ৰকাশ কৰিব পাৰিব। কেৱল অন্তৰ্ভুক্ত হোৱা আৰু বাদ পৰাসকলৰ তালিকাৰ ছপা প্ৰতিলিপি জিলা কাৰ্যালয়ত জমা দিব। ৰায়ৰ 66 ধাৰাত থকা আইন অনুসৰি এন আৰ চি উন্নতিকৰণ হ'ব। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বত উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠখনে এইদৰে কয়। ইয়াৰ পূৰ্বে জুলাইত উচ্চতম ন্যায়ালয়ে এন আৰ চিৰ প্ৰকাশৰ বাবে 31 জুলাইৰ অন্তিম সময়সীমা বৃদ্ধি কৰি 31 আগষ্ট কৰিছিল। এন আৰ চিৰ ৰাজ্যিক সমন্বয়কে প্ৰকাশিত খচৰা এন আৰ চি আৰু নতুন নামৰ তালিকা অৰ্থাৎ বাদ পৰা আৰু অন্তৰ্ভুক্ত হোৱা নিশ্চিত কৰিবলৈ অধিক সময় বিচৰাৰ পাছত এই সময়সীমা বৃদ্ধি কৰা হৈছিল। গতিকে ভিউৱাৰ্ছ, 13 আগষ্ট 2019 উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰা এইকেইটাই আছিল মূল ঘোষণা। গতিকে ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ পৰিয়ালবৰ্গলৈ শ্বেয়াৰ কৰি দিব।